পলংপাৰ আসাম। বৰ্তমান আছোঁ মই বৈঠালাংছো বাইজনী ঘৰত। আৰু বাইজনী ঘৰত সোমাই পেলাই ইমান সুন্দৰ এখন নাৰ্চাৰী বা গাৰ্ডেন একে দেখিছোঁ, দেখাইছোঁ আপোনালোকক। চাওক, ঘৰৰ পৰা সোমাই চাওক কি সুন্দৰ। ইয়াত অৰ্কিডো দিছে ওপৰত, বহাগ অহাৰ লগে লগে ফুলিব চাগে আৰু। খুব সুন্দৰ হৈছে, নাৰিকল গছতে দি দিছে। কি সুন্দৰ চাওক, সঁচা খুব ফুল ভাল পায় বাইদেউ চাগে এইকাৰণে। হ'ব খুব সুন্দৰ পৰিৱেশ, খুব সুন্দৰ চাওক। আছে এইটো চাইডে খুব সুন্দৰকৈ ৰাখিছে চাওক, কি সুন্দৰ পৰিৱেশ চাওক। নাৰ্চাৰীও বহুত পিছত থাকি যাব বাইদেউ, ফুলৰ নাৰ্চাৰী সাংঘাতিক, খুব সুন্দৰ বিভিন্ন প্ৰজাতিৰ ফুল, কেতিয়াও মই নেদেখাও এনেকুৱা বহুত ফুল দেখিছোঁ আজি, বহুত ভাল লাগিছে চাওক। কি সুন্দৰকৈ, কিমান ছাপৰ্ট, কি সুন্দৰকৈ লাগিছে চাওক, বহুত ধুনীয়া। শাক পাচলিও খুব সুন্দৰ বাৰীৰে দৰা বনাই লৈছে ঘৰতে, কোনো সাৰ নিদিয়াকৈ। চাওক, লেচে আমাহ লাগিছে, বেঙেনা লাগিছে, সকলো আছে। এইজোপা খুব সুন্দৰ আম এইবাৰ ফুল মাৰিছেই, আৰু ভিতৰলৈতো সোমাবলৈও মানে ইমান ধুনীয়া ডালিয়া চাওক, কম বহুত ডালিয়া, ভাবিব নোৱাৰা বিভিন্ন মানে ৰঙৰ ডালিয়া সমাহাৰ হৈছে একদম ফুলৰ, খুব সুন্দৰ, বহুত ভাল লাগিছে।